কেবিনেটে মহ যুঁজৰ লগতে বুলবুলি চৰাইৰ যুঁজৰ সিদ্ধান্ত লৈছে। ন বছৰৰ পিছত পুনৰ অনুষ্ঠিত হ'ব বুলবুলি যুঁজ। হাজোবাসী ৰাইজ উৎফুল্লিত হৈ পৰিছে, এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে এতিয়া হাজোত। সকলোৱে আনন্দিত হৈ পৰিছে আৰু আদৰণি জনাইছে চৰকাৰৰ এই সিদ্ধান্তত। আমি অপেক্ষাৰত আছিলোঁ আজিৰ দিনটোৰ কাৰণে। কেবিনেটৰ পৰা যিটো খবৰ পাইছোঁ এইটো আমাক আনন্দিত কৰিছে। তেখেতসকলে এছওপি দিছে, সেই এছওপি মতে আমি বুলবুলি খেল অনুষ্ঠিত কৰিম। হয়, কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে ন বছৰৰ পিছত বুলবুলি যুঁজ অনুষ্ঠিত হ'ব। মহ যুঁজৰ লগতে বুলবুলি চৰাইৰ যুঁজৰো সিদ্ধান্ত লৈছে আৰু দুইটা ক্ষেত্ৰত এখন এছওপি ঠিক কৰি দিয়া হৈছে, গাইডলাইন ঠিক কৰি দিয়া হৈছে। এই কঠোৰভাৱে সেই পৰিচালনা সেইধৰণে হ'ব লাগিব। ইয়াৰ পূৰ্বে যিহেতু ঐতিহাসিক মহ যুঁজ সন্দৰ্ভত কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু এই বছৰ অৰ্থাৎ মাঘত মহ যুঁজ হ'ব বুলি ঘোষণা কৰা হৈছিলে, তেতিয়াই হাজোবাসী ৰাইজে আশা পুহি ৰাখিছিলে মনত আৰু কৈছিলে, সেই সময়ছোৱাত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিলে যে যিধৰণে ঐতিহাসিক মহ যুঁজ এইবুলি অনুষ্ঠিত হ'ব, ঠিক তেনেধৰণে কেবিনেটে হয়তো এক সিদ্ধান্ত গ্ৰহণ কৰিব যে বুলবুলি যুঁজো অনুষ্ঠিত হওক। আৰু তেওঁলোকে ভবাৰ ধৰণে চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিলে। কেবিনেটে এই ঘোষণা কৰিছে যে এইবেলি বুলবুলি যুঁজ অনুষ্ঠিত হ'ব। গতিকে উৎফুল্লিত হৈ পৰিছে হাজোবাসী ৰাইজ। সঁচাকৈ আজি আনন্দৰ দিন। আমাৰ অসম চৰকাৰে আমাৰ মহামান্য সুপ্ৰিম কোৰ্টৰ ফালৰ পৰা যিটো নিষেধাজ্ঞা আছিল বুলবুলি চৰাই মানে খেলটো বন্ধ কৰাৰ কাৰণে, সেইটোৰ ক্ষেত্ৰত উঠাই লোৱা হ'ল। আৰু সেইকাৰণে আমি অহা এই 2024 মকৰ সংক্ৰান্তিৰ সময়ত আমি এই খেলটো আকৌ পৰিৱৰ্তন কৰিব পাৰিম। ন বছৰৰ পাছত আকৌ বুলবুলি যুঁজ। কেবিনেট সিদ্ধান্তৰ পাছতে আনন্দিত হাজোবাসী, চৰকাৰৰ সিদ্ধান্তক আদৰণি হাজোবাসী। বিগত ন বছৰে বন্ধ হৈ আছিল বুলবুলি চৰাই যুঁজ। 2015 চনত ন্যায়ালয়ে বুলবুলি চৰাই যুঁজত জাৰি কৰিছিল নিষেধাজ্ঞা। নগাঁৱৰ আহতগুৰিৰ ঐতিহাসিক মহ যুঁজো বন্ধ কৰিছিল ন্যায়ালয়ে। শেহতীয়াকৈ চৰকাৰে দিছিল মহ যুঁজৰ অনুমতি। ডক্টৰ শৰ্মা কেবিনেটে বুলবুলি যুঁজৰো দিলে অনুমতি। হাজোৰ ছবিখনৰ লগত জড়িত, হাজোৰ মানুহৰ এটা স্বকীয় পৰিচয়ৰ লগত জড়িত এই বুলবুলি চৰাই যুঁজ এইবাৰ বৃহৎ প্ৰস্তুতিৰে এইবাৰ আৰম্ভ হ'ব আৰু এইটো আমাৰ প্ৰত্যেকজন অসমবাসীৰ বাবে, হাজোবাসীৰ বাবে এটা আনন্দৰ দিন। আৰু এই অনুমতি প্ৰদান কৰাৰ পিছতে এতিয়া সকলো সাজু হৈছে, হাজোবাসী ৰাইজ সাজু হৈছে বুলবুলি যুঁজাবৰ বাবে।